এটা কথাই ক'ম যে মানুহে দৰকাৰতকৈ বেছি ল'ব নালাগে ছাৰ মোৰ এই বয়সলৈকে যিখিনি অভিজ্ঞতা দেখিছোঁ ছাৰ মই এটা বস্তু খুব মানো আগৰ কালত এই ষাঠি বছৰ সংসাৰ কৰি বানপ্ৰস্থ হৈ গছৰ তলত ষাঠি বছৰৰ অভিজ্ঞতাৰে কিছুমান কথা লিখিছিল ওপৰলৈ থোৱালে নিজৰ গাত পৰে লোকলৈ হুল ফুটি নিজে মৰে ফুটি এই কথাবোৰবিলাক মই মানো ছাৰ আচলতে মানুহৰ যিখিনি প্ৰয়োজন সেইখিনিয়ে আৰ্জিব লাগে আশীৰ্বাদ আৰ্জিব লাগে আৰু এনেকৈ জীৱনটোত কাম কৰিব লাগে যাতে শশানত মৃত্যুৰ সময়ত মানুহ ভিৰ হয় যাতে দহজন মানুহৰ অন্তত দুজনে চেহ মানুহজন ঢুকাই থাকিল বুলি দুটোপাল চকুলো পেলাই হে মৰিল ভালেই হ'ল দে সেই জাতীয় মানুহৰ পাবলৈ জীৱনটোত কাম কৰিব নালাগে ছাৰ আৰু মই দেখিছোঁ বহুত মানে ঘোচ খোৱা মানুহ হেৰি মানুহ তেওঁলোকৰ জীৱন তেতিয়া সুখৰ নহয় ছাৰ আপুনি ঘৰত এই পুলিচ আহিল নেকি এই কোনোবাই ধৰিব নেকি এই উগ্ৰপন্থী আহে নেকি সেইটোতো জীৱন নহ'ল আৰু মোৰ কথা হৈছে সেইটো আৰু অধ্যয়ন যিটো বেংগলী মানুহখিনিৰ আছে তেওঁলোকে ইংৰাজৰ পৰা পালে অধ্যয়ন সঞ্চয় আৰু ভ্ৰমণ এই তিনিটা বস্তু আমাৰ অতি প্ৰয়োজন অধ্যয়নৰ অতি এতিয়াতো ছাৰ অধ্যয়নৰ অতি প্ৰয়োজন হৈছে অতি